everyone, good morning. আৰু আজি হৈছে Sunday, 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 Sunday. ৰাতিপুৱা উঠি মোৰ এটা কাম থাকে গছজোপাত পানী দিয়া আৰু গছজোপা বহুত দিনৰ পৰা পানী দিয়া হোৱা নাছিল সেইকাৰণে আজি পানী দিলোঁ আৰু অকণমান ৰ'দত থৈ দিলোঁ আৰু মই গা ধুই আহিছোঁ আৰু গা ধুই আহিকেনে অকণমান ফুল চুল চালোঁ আৰু এতিয়া মই চয়া চাং ভিজাই থৈ দিছোঁ যাতে মই দুপৰীয়া সাজ বনাব পাৰোঁ আৰু নিমখ চিমখ দি দিলোঁ আৰু আৰু এতিয়া মই ফ্ৰিজত চালোঁ দেখিলোঁ পনীৰ আছে পনীৰ বনাম দুপৰীয়া আৰু কি কৰিম আৰু বেঙেনা অলপ ফ্ৰাই কৰিম আৰু এনেকৈ কিবা কিবি বনাই দিম আৰু দাইল মই বনাব নাজানো তথাপিতো মই চেষ্টা কৰোঁ আৰু এতিয়া মই দাইল বইল হ'ব দি দিছোঁ আৰু এইফালে মই পনীৰ ফ্ৰাই কৰিছোঁ আৰু এয়া মোৰ পনীৰ হৈ গ'ল পনীৰ মছলা ঢালি দিলোঁ এইফালে মই চয়া চাং আৰু আলু ড্ৰাই ফ্ৰাই কৰিছোঁ আৰু এইফালে মোৰ বইল হৈ গৈছে আৰু এতিয়া চম্ভৰ দি দিছোঁ নাজানো আৰু দাইল কেনেকুৱা হয় দাইল জীৱনত মোৰ কেতিয়াও ভাল নহয় আৰু এয়া ৰেডি খাবলৈ আৰু এনেকৈ মই সাজি লৈছোঁ বেঙেনা আৰু এয়া হৈছে পনীৰ আৰু এয়া দাইল যিটো একদম ভাল হোৱা নাই দেখিয়ে গম পাইছোঁ আৰু এতিয়া মই খাওঁ আৰু খাই লৈ এতিয়া মই বাহিৰৰ দৃশ্য চাইছোঁ খুব বতাহ দিছে আৰু বতাহত এনেকৈ হিলি ডুলি মই অকণমান বহিলোঁ ৰ'দ গধূলি 5টা বাজিছে আৰু মই চাহ বনাবলৈ গৈছোঁ মায়ে গৈছিল বজাৰত বজাৰৰ পৰা আনিলে চিঙৰা আৰু চিঙৰা খাই মই খুবেই ভাল পাওঁ এয়া গাখীৰ চাহ হৈ গ'ল আৰু গাখীৰ চাহ কাপ বাকী লৈছোঁ মই এতিয়া আৰু দুটা দুটা চিঙৰা খাম আজি মাই গড কি চ' টেষ্টি আৰু জ্বলা জ্বলা চাটনি খুবেই ভাল লাগে এয়া চাওক মোৰ মুখত আহি দেখিব পাৰে তো আজি আছিল এইটো চানডে ব্লগ চি ইউ নেক্সট চানডে বাই বাই গাইজ।